হেল্ল' আমি আজি শিকিম চাদৰত দহি গুঠা ডাবল দহি গুঠা শিকিম। বাবে মই লৈ লৈছোঁ পদ্মিনী সূতা। এইখিনি আমি কাটি ল'ম। ইমান দীঘলকৈ লাগে ইমান দীঘলকৈ কাটি ল'ম। সূতা বেছিকৈ থকাৰ বাবে মই এই দুডাল ভাগ কৰি লৈছোঁ। এতিয়া আমি অলপ দীঘল সূতা লৈ লৈছোঁ। লৈ এইখিনি আমি গাঁঠি দি ল'ম। কাটি দিয়াৰ পিছত আমি সূতাখিনি এনেধৰণে ওলোটাই লৈছোঁ। এবাৰ এইখিনি আমি গাঁঠি দি ল'ম। এইটো গাঁঠি নোৱাৰিলে মই আপোনালোকক বেলেগ এটা পদ্ধতি দেখুৱাই দিছোঁ গাঁঠি দিয়াৰ। এইটো সহজ হয়। গাঁঠিটো দিয়াৰ পিছত আমি এইখিনি কাটি দিছোঁ। কাটি দি আমি এইখিনি ওলোটাই ল'ম। ইয়াৰ পিছত আমি এইখিনি আকৌ গাঁঠি দি ল'ম দেখুৱাৰ ধৰণে। এতিয়া আমি এইখিনি সমানকৈ কাটি লৈছোঁ। আমি এতিয়া বেজি এটাত সূতা অকণ ভৰাই ল'ম। সূতাখিনি অলপ শুকাই ল'ব, নহ'লে এইখিনি চুট লাগি যাব পাৰে। এই ৰঙাটো সোমোৱাৰ পিছত আপোনালোকে এটা মণি দি দিব পাৰে। মোৰ তাত বেছি নাই বাবে মই দিয়া নাই, নিদিলেও হয়। আমি এতিয়া এইখিনি চাদৰত গাঁঠি দি ল'ম। মই দেখুৱাৰ ধৰণে গাঁঠি দি ল'ব। এইখিনি কাটি দিছোঁ। এতিয়া মই গোটেই চাদৰখন এনেধৰণে দহি গুঠি ল'ম। অসমানখিনি আপোনালোকে সমানকৈ কাটি ল'ব। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ থাকিল।